যে অসমৰ প্ৰথমটো সিভৰেজ ট্ৰিটমেণ্ট প্লাণ্ট চমুকে STP নগাঁৱৰ কলংপাৰত আমি উদ্বোধন কৰিছোঁ। চাৰিটা ৱাৰ্ডৰ নলাৰে অহা বেয়া পানী যিটো কলং নদীত গৈ আছিলে, এই পানীক চাফা কৰি পৰিষ্কাৰ কৰি মানে তাত থকা চিভাৰক ট্ৰিট কৰি আমি আকৌ চাফা পানীটো কলঙত এৰি দিম আৰু লাহে লাহে বেলেগ ৱাৰ্ডবোৰৰো পানীক আমি চাফা কৰাৰ চিন্তা কৰিম এই প্ৰজেক্টটো যদি সফল হয়। ডাঙৰ কথা হ'ল কি যে এই প্ৰকল্পবোৰ সফলতাৰে চলোৱাটো বৰ কঠিন কাম, কিয় লেতেৰা বস্তুৰ লগত যুঁজিব লাগে, পানী বেছি হৈ গ'ল তেতিয়া এটা সমস্যা হয়, পানী বহুত কমি গ'ল তেতিয়া পানী নাহে এইটো এটা সমস্যা হ'ল। প্ৰথম প্ৰকল্প ইয়াৰ সফলতাৰ ওপৰত আৰু বেলেগ মানদণ্ডবোৰ আমি যেতিয়া পাম, ইয়াৰ ৰিপৰ্টবোৰ যেতিয়া আমি পাম, বেলেগ বেলেগ প্ৰকল্পও এই চিন্তাত নিৰ্মাণ কৰা হ'ব। কিন্তু নগাঁওক প্ৰথম চহৰ হিচাপে লৈ আমি এই কামটো আৰম্ভ কৰিছোঁ।